নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো আজিৰ ভিডিঅ'ত আপোনালোকক জনাম নেশনেল স্কলাৰশ্বিপ পৰ্টেলৰ অফিচিয়েল ৱেবছাইটত কিদৰে আপোনালোকে ৰেজিষ্ট্ৰেচন কৰিব নিউ ৰেজিষ্ট্ৰেচনৰ সম্পূৰ্ণ প্ৰক্ৰিয়া ষ্টেপ বাই ষ্টেপ মই আজিৰ এই ভিডিঅ'টোত আপোনালোকক জনাবলৈ চেষ্টা কৰিম গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু যদি এতিয়ালৈকে চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব লগতে বেল আইকনটো প্ৰেছ কৰিব মোৰ ভিডিঅ'ৰ লেটেষ্ট নটিফিকেশ্যন পাবলৈ আহক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰো নেশনেল স্কলাৰশ্বিপ পৰ্টেল এই ৱেবছাইটটোৰ লিংক মই মোৰ ভিডিঅ'ৰ ডেসক্ৰিপচনত দি দিম তাৰ পৰা গৈ আপোনালোকে ৱেবছাইটটো এক্সেছ কৰি ল'ব পাৰিব নেশনেল স্কলাৰশ্বিপ পৰ্টেলৰ ওপৰত মই আগতেও ভিডিঅ' বনাইছো গতিকে যদি আপোনালোকে মোৰ আগৰ ভিডিঅ' কেইটা চোৱা নাই তেনেহলে আই বাটন অপচনত মই মোৰ ভিডিঅ'ৰ লিংক এটা দি দিম তাৰ পৰা গৈ আপোনালোকে মোৰ আগৰ ভিডিঅ' কেইটা চাব পাৰিব এই নেশনেল স্কলাৰশ্বিপ পৰ্টেলত প্ৰায় ষ্টুডেন্ট সকলৰ কাৰণে স্কলাৰশ্বিপ স্কিমসমূহ চলি থাকে গতিকে আপোনালোকে এই নেশনেল স্কলাৰশ্বিপ পৰ্টেলত ৰেজিষ্টাৰ কৰি ৰখাটো খুবেই প্ৰয়োজনীয় গতিকে কিদৰে আপোনালোকে এই নেশনেল স্কলাৰশ্বিপ পৰ্টেলত নতুনকৈ ৰেজিষ্ট্ৰেচন কৰিব সম্পূৰ্ণ প্ৰক্ৰিয়াটো মই আজি আপোনালোকক জনাম প্ৰথমতে আপোনালোকে ইয়াতে এটা অপচন দেখিবলৈ পাইছে নিউ ৰেজিষ্ট্ৰেচন এই অপচনটোত আপোনালোকে ক্লিক কৰিব এতিয়া আপোনালোকে এখন নতুন পেজ দেখিবলৈ পাইছে ইয়াতে আপোনালোকে দেখিবলৈ পাইছে গাইডলাইনছ ফৰ ৰেজিষ্ট্ৰেচন অন নেশনেল স্কলাৰশ্বিপ পৰ্টেল ইয়াতে কিছুমান গাইডলাইন দিয়া আছে হাউ টু এপ্লাই কেনেকৈ আপোনালোকে ৰেজিষ্ট্ৰেচনৰ কাৰণে এপ্লাই কৰিব কি ডকুমেন্টছ আপোনালোকক লাগিব এডুকেশনাল ডকুমেন্টছ অফ দা ষ্টুডেন্ট এডুকেশনাল ডকুমেন্টছ সমূহ আপোনালোকে লগত ৰাখিব লাগিব ষ্টুডেন্টছ বেংক একাউন্ট নাম্বাৰ এণ্ড IFSC code Aadhaar number of the student লগতে আপোনালোকক Aadhaar number লাগিব if Aadhaar is not available then bona fide student certificate from institute আৰু যদি Aadhaar number নাই তেনেহলে ষ্টুডেন্টৰ bona fide certificate খন ইনষ্টিটিউটৰ পৰা আপোনালোকে লগত ৰাখিব লাগিব Aadhaar enrollment ID or scan copy of bank passbook আৰু ইয়াতে আপোনালোকে আধাৰৰ এনৰোলমেন্ট আইডি নতুবা স্ক্যান কপি অফ বেংক পাসবুক আপলোড কৰিব লাগিব ইয়াত কিছুমান ইনষ্ট্ৰাকচন দিয়া হৈছে এপ্লিকেশন ফৰ্ম কেনেদৰে আপোনালোকে ফিল কৰিব প্ৰথমতে আপোনালোকৰ দিয়া আছে ডেট অফ বাৰ্থ ষ্টুডেন্ট জনৰ ডেট অফ বাৰ্থ এডুকেশনাল সাৰ্টিফিকেটৰ মতে আপোনালোকে ইয়াত দিব লাগিব ষ্টেট অফ ডমিসাইল শিক্ষাৰ্থীজন কোনখন ঠাইৰ স্থায়ী বাসিন্দা হয় সেইটো আপোনালোকে ইয়াত দিব লাগিব স্কলাৰশ্বিপৰ কেটেগৰী দিব লাগিব নেম অফ ষ্টুডেন্ট নামটো দিব লাগিব মোবাইল নম্বৰ এটা লাগিব ইমেইল আইডি লাগিব বেংক একাউন্ট ডিটেইলছ আপোনালোকক লাগিব লগতে আইডেন্টিফিকেশন ডিটেইলছ আপোনালোকক লাগিব গতিকে এইখিনি ইনষ্ট্ৰাকচন ইয়াত দিয়া আছে আপোনালোকে ইনষ্ট্ৰাকচনখিনি ভালকৈ পঢ়ি চাব পাৰিব তললৈকে আহিছো তলত অহাৰ পিছত ইয়াত আপোনালোকে তিনিটা বক্স দেখিবলৈ পাইছে এই বক্স তিনিটা আপোনালোকে চেক কৰি দিব লাগিব এনেদৰে চেক কৰি দিব চেক কৰি দিয়াৰ পিছত আপোনালোকে কন্টিনিউ অপচনটোত ক্লিক কৰিব ইয়াত আপোনালোকে দেখিবলৈ পাইছে এখন নতুন পেজ ইয়াত ওপেন হৈ গৈছে ফ্ৰেশ ৰেজিষ্ট্ৰেচন ফৰ একাডেমিক ইয়াৰ 2020-21 ইয়াতে আপোনালোকে নতুনকৈ ৰেজিষ্টাৰ কৰিব লাগিব নিজৰ নামটো প্ৰথমতে আপোনালোকে ষ্টেট অফ ডমিসাইলটো সিলেক্ট কৰি ল'ব ইয়াতে আপোনালোকৰ যেটো ষ্টেট হয় আপোনালোকে সিলেক্ট কৰি ল'ব ইয়াৰ পৰা তাৰ পিছত আপোনালোকে দিব স্কলাৰশ্বিপ কেটেগৰী ইয়াতে আপোনালোকে দুটা কেটেগৰী আছে প্ৰি মেট্ৰিক আৰু পোষ্ট মেট্ৰিক যদি আপোনালোকে প্ৰি মেট্ৰিক হয় প্ৰি মেট্ৰিক দিব আৰু পোষ্ট মেট্ৰিক হলে পোষ্ট মেট্ৰিক অপচনত ক্লিক কৰিব তাৰ পিছত ষ্টুডেন্ট জনৰ নাম দিব স্কিম টাইপ সিলেক্ট কৰিব ইয়াৰ পৰা স্কলাৰশ্বিপ স্কিম আছে আৰু ইনসেন্টিভ স্কিম আছে আপোনালোকে ইয়াৰ পৰা সিলেক্ট কৰিব মই ইয়াত স্কলাৰশ্বিপ স্কিম সিলেক্ট কৰিছো তাৰ পিছত আপোনালোকে ডেট অফ বাৰ্থ দিব জেন্ডাৰ সিলেক্ট কৰিব মোবাইল নম্বৰ দিব ইমেইল আইডি দিব bank IFSC code দিব confirm bank IFSC code bankor IFSC code to confirm কৰিব bank account number দিব confirm bank account number আপোনাৰ bank accountৰ numberটো confirm কৰিব তলত bankৰ নাম দিব identification details দিব আৰু captchaটো ইয়াত fill কৰি এই যেটো captcha আছে ইয়াত আপোনালোকে fill কৰি আপোনালোকে register optionত click কৰি দিব মই এই ফৰ্মখন fill কৰি লৈছো ইয়াতে আপোনালোকে দেখিবলৈ পাইছে মই গুটেকেটা অপচন ফিল আপ কৰি লৈছো তললৈকে আহিছো তলত আপোনালোকে এটা অপচন দেখিবলৈ পাইছে আইডেন্টিফিকেশন ডিটেইলছ ইয়াত দুটা অপচন আছে আধাৰ নম্বৰ আৰু বেংক একাউন্ট নম্বৰ যদি আপোনালোকৰ আধাৰ নম্বৰ আছে তেনেহলে আপোনালোকে আধাৰ নম্বৰটো সিলেক্ট কৰিব কাৰণ আধাৰ নম্বৰটো সিলেক্ট কৰাৰ লগে লগে আপোনালোকে কেৱল আধাৰ নম্বৰটো ইয়াত এন্টাৰ কৰিব লাগে কিন্তু যদি আপোনালোকৰ আধাৰ নম্বৰ নাই তেনেহলে আপোনালোকে বেংক একাউন্ট নম্বৰ অপচনটো সিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াত বেংক পাসবুকৰ এখন ফটো JPG বা PDF ফৰমেটত ইয়াত আপলোড কৰিব লাগিব এই ফাইলখনৰ ম্যাক্সিমাম সাইজ 200 KB লৈকে হ'ব পাৰিব যদি আপোনালোকে আধাৰত ইতিমধ্যে এনৰোলমেন্ট কৰিছে
কিন্তু আধাৰ কাৰ্ডখন এতিয়ালৈকে আপোনালোকে পোৱা নাই তেতিয়াহ'লে আপোনালোকে ইয়াত আধাৰ এনৰোলমেন্ট আইডি ডেট এণ্ড টাইম ইয়াত আপোনালোকে দিব পাৰে যদি কৰা নাই নিদিলেও হ'ব তাৰপিছত তললৈ আহি ক্যাপচাটো আপোনালোকে ফিল কৰি আপোনালোকে এই দুটা অপচনত ক্লিক কৰিব লাগিব ইয়াত মই ৰেজিষ্ট্ৰেচন ফৰ্মখন ফিল আপ কৰি লৈছো ইয়াতে মই পাসবুকখন আপলোড কৰি দিছো এতিয়া আপোনালোকে তললৈ আহি আপোনালোকে এই ক্যাপচা কোডটো ইয়াত ফিল আপ কৰি দিব তাৰপিছত এই বক্সটো আপোনালোকে চেক কৰি আপোনালোকে ৰেজিষ্টাৰ অপচনটোত ক্লিক কৰিব মই ইয়াত ৰেজিষ্টাৰ অপচনত ক্লিক কৰিছো আপোনালোকে দেখিবলৈ পাইছে ৰেজিষ্ট্ৰেচন প্ৰক্ৰিয়াটো সম্পূৰ্ণ হৈছে ইয়াত আপোনালোকে ষ্টুডেন্ট এপ্লিকেশন আইডিটো পাব তলত লিখা আছে কাইন্ডলি নোট ইট ডাউন ফৰ ফিউচাৰ ৰেফাৰেন্স দিস উইল সেভ এজ your login id and password sent to your registered mobile number যেতিয়া আপোনালোকে লগইন কৰিব তেতিয়া আপোনালোকৰ এই এপ্লিকেশন আইডিটোৱে লগইন আইডি হিচাপে কাম কৰিব আৰু পাসওয়াৰ্ডটো আপোনাৰ ৰেজিষ্টাৰ মোবাইলত ওটিপি হিচাপে পঠিয়াই দিয়া হ'ব গতিকে আপোনালোকে এই ষ্টুডেন্ট এপ্লিকেশন আইডিটো কৰবাত লিখি ৰাখিব এতিয়া আপুনি ক্লোজ কৰিব পাৰে নতুবা আপোনালোকে কন্টিনিউ অপচনটোত ক্লিক কৰিব পাৰে মই ইয়াত কন্টিনিউ অপচনটোত ক্লিক কৰিছো কন্টিনিউ অপচনটোত ক্লিক কৰাৰ পিছত আপোনালোকে লগইন পেজখন দেখিবলৈ পাইছে ইয়াত আপোনালোকৰ লিখা আছে লগইন ফৰ ফ্ৰেশ এপ্লিকেশন ইয়াতে আপোনালোকৰ এপ্লিকেশন আইডি দিব লাগিব যেটো অলপ আগতে আপোনালোকে পাইছিলে তাৰ পিছত পাসওয়াৰ্ড ইয়াতে আপোনালোকৰ মোবাইলত এটা পাসওয়াৰ্ড পঠিয়াই দিয়া হ'ব সেই পাসওয়াৰ্ডটো আপোনালোকে দিব লাগিব তাৰ পিছত আপোনালোকে ক্যাপচা টাইপ কৰিব গতিকে এনেদৰে আপোনালোকে নেশনেল স্কলাৰশিপ পৰ্টেলত ৰেজিষ্ট্ৰেচন প্ৰক্ৰিয়া সম্পন্ন কৰিব পাৰিব মই ভিডিওটোত আপোনালোকক স্টেপ বাই স্টেপ গোটেইখিনি প্ৰক্ৰিয়া জনাবলৈ চেষ্টা কৰিলো এই বিষয়ৰ ওপৰত যদি কিবা আপোনালোকৰ প্ৰশ্ন আছে তেনেহলে কমেন্ট বক্সত গৈ কমেন্ট কৰিব পাৰে আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰি লব লগতে বেল আইকনটো প্ৰেছ কৰিব মোৰ ভিডিওৰ লেটেষ্ট নোটিফিকেশন পাবলৈ মই প্ৰায় এনেকুৱা ধৰণৰ ইনফৰমেটিভ ভিডিও মোৰ চেনেলত আপলোড কৰি থাকো ভিডিওটো চোৱাৰ বাবে ধন্যবাদ